হেৰি কৃষ্ণ আপুনি বাৰু জীৱনত কেতিয়াবা এনে অনুভৱ কৰিছেনে যে আমাৰ কোনোবা প্ৰিয়জনৰ আমি অত্যন্ত সেৱা কৰা আৰু সম্পূৰ্ণৰূপে সমৰ্পিত হোৱাৰ পিছতো কিন্তু সেই ব্যক্তিজনেই অশেষ প্ৰয়াসৰ পাছতো আমাৰ প্ৰতি কিবা নহয় কিবা প্ৰকাৰে সন্তুষ্ট নহয় অসন্তুষ্ট হৈ থাকে এয়া হৈছে মনুষ্যৰ স্বভাৱ আৰু সেইবাবেই কোৱা হয় যে এই ভৌতিক জগতত আমি নিজৰ কোনো সম্বন্ধকে সম্পূৰ্ণৰূপে সন্তুষ্ট কৰিব নোৱাৰোঁ আৰু আমাৰ মহান আচাৰ্য শ্ৰী ভক্তি বিনোদ ঠাকুৰেটো ইয়াতকৈও এখোজ আগুৱাই গৈ কৈছে যে এই সংসাৰত কোনো এটা জীৱাত্মাই অন্য জীৱাত্মাৰ সুখৰ কাৰণ হ'ব নোৱাৰে আপনারে হয়তো ভাবিছে তেনতে ইয়ার সমিধান কি যেহেতু কোনো ব্যক্তিয়ে কারোবার নহয় কারো সেবা করার অবিহনে থাকিব নয় সেইবাব ভগবান শ্রীকৃষ্ণ ভগবৎ গীতাত উল্লেখ করেছে পাত্রম পুষ্পম ফলাম তাদ ভক্ত ভক্ত্যা উপহৃতম অষ্টামী প্রয়াত্মানহ অর্থাৎ প্রেমপূর্বক যদি কোনো ব্যক্তিয়ে ভগবানক মাত্র এপা ফুল জল অথবা পাত অর্পণ করে তে ভগবান তো প্রতি প্রসন্ন হই পড়ে আর ইয়ার উপরে কাটি মাহটা এনেও ভগবান শ্রীকৃষ্ণক কৰিব পৰা এক সুবর্ণ সুযোগ আর সেই কাতি মাহত যেতিয়া একাদশী সমাগত হয় তেতিয়া আৰু কি ক'ব লগা থাকে তেন্তে আহক অত্যন্ত দুৰ্লভ এনে সু অৱসৰ ব্যৰ্থ নকৰাকৈ আমি উত্থান একাদশীৰ কথাৰ মহাত্ম শ্ৰৱণ কৰোঁ পবিত্ৰ কাতি মাহৰ শুক্ল পক্ষত সমাগত হোৱা উত্থান একাদশীক হৰিবোধিনী প্ৰবোধিনী আৰু দেৱ উত্থানী একাদশী বুলিও কোৱা হয় এবাৰ এই সৃষ্টিৰ ৰচয়িতা ব্ৰহ্মদেৱ তথা নাৰদমুনিৰ মাজত বাৰ্তালাপ হৈ আছিল নাৰদমুনিয়ে যেতিয়া ব্ৰহ্মদেৱক উত্থান একাদশীৰ বিষয়ে জিজ্ঞাসা কৰিলে তেতিয়া ব্ৰহ্মদেৱে ক'লে সেই ঋষিসকলৰ ভিতৰত শ্ৰেষ্ঠ মোৰ প্ৰিয় পুত্ৰ নাৰদ কাতি মাহৰ শুক্লপক্ষত সমাগত হোৱা হৰিবোধিনী একাদশী যিকোনো তীৰ্থস্থলত স্নান কৰাতকৈও অধিক পুণ্য ফল প্ৰদান কৰোতা হয় এহেজাৰ অশ্বমেধ যজ্ঞ কৰিলে আৰু এশ ৰাজসূয়ে যজ্ঞ কৰিলেও যি ফল প্ৰাপ্তি নহয় সেই ফল কেৱল কাতি মাহৰ শুক্লপক্ষত সমাগত হোৱা এই উত্থান একাদশী পালন কৰিলেই প্ৰাপ্তি হয় যি ব্যক্তিয়ে এই একাদশীৰ দিনা কেৱল মধ্যাহ্নত এবাৰ ভোজন কৰে তেওঁৰ পূৰ্বজন্মৰ পাপ কৰ্ম নষ্ট হৈ পৰে যি ব্যক্তিয়ে সন্ধ্যাৰ সময়ত কেৱল এবাৰ ভোজন কৰে তেওঁৰ পূৰ্বৰ দুটা জন্মৰ পাপ কৰ্ম নষ্ট হৈ পৰে আৰু যি ব্যক্তিয়ে এই একাদশীৰ দিনা সম্পূৰ্ণ উপবাস পালন কৰে তেওঁৰ পূৰ্বৰ সাত জন্মৰ পাপ নষ্ট হৈ পৰে সোমেৰু পৰ্বতৰ সমান বিশাল পাপৰ নাশো কেৱল এই একাদশীৰ শ্ৰদ্ধা তথা নিষ্ঠাপূৰ্বক পালন কৰিলেই হয় তাৰপিছত ব্ৰহ্মদেৱে কিছুমান ভয়ংকৰ পাপৰ কথা বৰ্ণনা কৰিলে যি ব্যক্তিয়ে এই ব্ৰত উপবাসৰ অপমান কৰে যি ব্যক্তিয়ে বেদ তথা শাস্ত্ৰত তিৰস্কাৰ কৰে যি ব্যক্তিয়ে পৰ স্ত্ৰীৰ সংগ কৰে যি ব্যক্তি অত্যন্ত কপটীয়া আৰু দুষ্ট বুদ্ধিসম্পন্ন হয় যাৰ যিকোনো সেৱা কৰিলেও কিন্তু সেই ব্যক্তির প্রতি কৃতজ্ঞ নহয় যি চন্দালৰ পত্নীৰ সৈতে ভোগ করে ব্যক্তিৰ সংগত থাকিবলৈ ভাল পায় যিকোনো ধৰণৰ আধ্যাত্মিক উদ্দেশ্যৰ অবিহনে পাপী ব্যক্তিৰ ঘৰলৈ গমন কৰে তথা ঘৰত ভোজন গ্রহণ কৰে যাৰ চৰিত্ৰ মলিন তথা যি সাধু পুৰুষৰ নিন্দা কৰে এনে সকলো জীৱাত্মা মৃত্যুৰ পিছত নৰকৰ অধিকাৰী হৈ পৰে কিন্তু যদি এনে নিম্ন প্ৰকৃতিৰ ব্যক্তিয়েও যদি শ্ৰদ্ধা সহকাৰে এই উত্থান একাদশীৰ ব্ৰত পালন কৰে তেন্তে তেওঁৰ পাপ কৰ্ম নষ্ট হৈ পৰে আমাৰ শাস্ত্ৰসমূহত এই কথাও উল্লেখ আছে যে যাৰ পূৰ্বজসকলে ভয়ংকৰ পাপ কৰ্ম কৰিছে আৰু এতিয়া নৰকৰ অগ্নিত কষ্ট ভোগ কৰি আছে তেওঁৰো উদ্ধাৰ এই একাদশীৰ মাধ্যমেৰে কৰিব পৰা যায় আৰু তেওঁ আনকি আধ্যাত্মিক লোকো প্ৰাপ্তি কৰিব পাৰে আৰু সবাতোকৈ মহত্বপূৰ্ণ কথাটো এতিয়া ব্ৰহ্মদেৱে কয় যে সেই মোৰ প্ৰিয় পুত্ৰ নাৰদ যি ব্যক্তিয়ে এই অত্যন্ত মংগলকাৰী একাদশীৰ দিনা উপবাস পালন কৰে আৰু নিয়ম সহকাৰে এই ব্ৰত পালন কৰে তেওঁ কোনো মাতৃৰ গৰ্ভত জন্ম ল'ব লগা নহয় অৰ্থাৎ তেওঁ এই জন্ম মৃত্যুৰ চক্ৰৰ পৰা মুক্ত হৈ পৰে এই সংসাৰত এনে কোনো সুখ নাই যি সুখ ইয়াৰ মাধ্যমেৰে প্ৰাপ্তি কৰিব পৰা নাযায় যি ব্যক্তিয়ে কাতি মাহৰ এই একাদশীৰ দিনা ভগৱানৰ পবিত্ৰ নামৰ জপ কৰে তেওঁ সাতটা দ্বীপ দান কৰাৰ পুণ্য ফলপ্ৰাপ্তি কৰে উত্থান একাদশীৰ মহাত্ম শুনাৰ পিছত নাৰদমণিয়ে ব্ৰহ্মদেৱক সুধিলে সেই পৰম পিতা এই অত্যন্ত পবিত্ৰ একাদশী ব্ৰত পালন কৰাৰ বিধি কি কৃপা কৰি সেয়া বিস্তাৰপূৰ্বক কওক এই প্ৰশ্নৰ উত্তৰ দি ব্ৰহ্মদেৱে ক'লে যি ব্যক্তিয়ে এই একাদশী ব্ৰত পালন কৰিব খোজে তেওঁ একাদশীৰ দিনা পুৱা ব্ৰহ্ম মুহূৰ্তত উঠি যদি সম্ভৱ হয় তেন্তে পবিত্ৰ নদী অথবা সৰুবৰত স্নান ইত্যাদি নিত্যকৰ্মৰ পৰা নিবৃত্ত হৈ স্বচ্ছ বস্ত্ৰ ইত্যাদি ধাৰণ কৰিব লাগে আৰু ভগৱান কেশৱৰ পূজা কৰি এইদৰে প্ৰাৰ্থনা কৰিব লাগে যে সেই পূৰ্ণপুৰুষোত্তম কেশৱ মই এই পৰম কল্যাণকাৰী তথা আপোনাৰ অত্যন্ত প্ৰিয় একাদশীৰ উপবাস পালন কৰাৰ সংকল্প গ্ৰহণ কৰিছোঁ সেই কমল নয়ন আপুনিয়ে মোৰ একমাত্ৰ আশ্ৰয়স্থল কৃপা কৰি মোক আপোনাৰ চৰণ কমলাত স্থান প্ৰদান কৰক এইদৰে প্ৰাৰ্থনা তথা সংকল্প গ্ৰহণ কৰাৰ পিছত ব্যক্তিয়ে সম্পূৰ্ণ দিনটোত উপবাস ৰাখিব লাগে আৰু ভগৱানৰ পবিত্ৰ নাম জগ কথা আৰু কীৰ্তন কৰিব লাগে এই দিনটোত ভগৱান শ্ৰীকৃষ্ণক কৰ্পুৰ পুষ্প আৰু অন্য সুগন্ধিত দ্ৰব্য তথা ফল অৰ্পণ কৰা উচিত ইয়াৰ পিছত ব্ৰহ্মদেৱে এই দিনটোত তুলসী দেৱীৰ সেৱাৰ মহাত্মৰ বিষয়েও বৰ্ণনা কৰিলে তেওঁ ক'লে যি ব্যক্তিয়ে এই একাদশীৰ দিনটোত তুলসী মহাৰাণীৰ কেৱল দৰ্শন কৰে তেওঁৰ স্পৰ্শ কৰে তেওঁৰ ওপৰত ধ্যান কৰে তেওঁৰ আবিৰ্ভাৱৰ কথা শুনে তেওঁক প্ৰণাম জনায় তেওঁৰ কৃপাৰ কামনা কৰে তেওঁৰ পূজা কৰে তেওঁক ৰোপণ কৰে অথবা জল অৰ্পণ কৰে তেওঁ নিশ্চিত ৰূপে ভগৱান শ্ৰীহৰীৰ ধামত বাস কৰে যি ব্যক্তিয়ে এই একাদশীৰ দিনা কদম ফুলেৰে ভগৱান কেশৱৰ পূজা কৰে তেওঁক ভগৱানৰ বিশেষ কৃপা প্ৰাপ্তি হয় আৰু তেওঁ কেতিয়াও যমলোকৰ দুৱাৰ চাব লগা নহয় চারি যুগ পর্যন্ত ভগবান খবর পূজা অর্চনা আরাধনা করলে ব্যক্তিয়ে যি ফল প্রাপ্তি করে সেই একই ফল এই একাদশীর দিনা ভগবান শ্রী জগন্নাথক কনের ফুল অর্পণ করলে প্রাপ্তি হয় যি ব্যক্তিয়ে এই দিনট ভগবান শ্রীকৃষ্ণক তুলসী অর্পণ করে এক কোটি গাই দান করার পুণ্য ফল প্রাপ্তি করে এইদৰে ভগৱান শ্ৰীহৰীৰ শাস্ত্ৰ অনুসৰি সেৱা আৰু নাম জপ কৰাৰ পিছত ব্যক্তিয়ে পিছদিনা পুৱাই ব্ৰহ্ম মুহূৰ্তত উঠিব লাগে স্নান ইত্যাদি নিত্যকৰ্মৰ পৰা নিবৃত্ত হৈ ভগৱানৰ পবিত্ৰ নামৰ জপ কৰিব লাগে আৰু ভগৱানৰ ভক্তিময় সেৱা কৰিব লাগে ইয়াৰ পিছত পালন কৰাৰ পূৰ্বে ব্যক্তিয়ে সুযোগ্য ব্ৰাহ্মণ অথবা বৈষ্ণৱক ভোজন কৰোৱাব লাগে আৰু যথা শক্তি দান কৰিব লাগে দৈ তথা মৌজুলো এই দিনটোত দান পাৰে যদি কোনো ব্যক্তিয়ে নিজৰ গুরু অথবা পুৰোহিতৰ আজ্ঞাৰ অবিহনেই একাদশীৰ পালন উপবাস কৰিছে অথবা যদি কোনো পত্নিয়ে নিজৰ স্বামীৰ আজ্ঞা নোহোৱাকৈ এই ব্রত পালন তেন্তে তেওঁলোকে ব্ৰাহ্মণক এটা বলদ গরু দান হিচাপে দিব লাগে ব্যক্তিয়ে এই একাদশীৰ দিনা ঘিউ ত্যাগ কৰি উপবাস কৰিছে তেওঁ পৰৱৰ্তী দিনা গাখীৰ দান কৰিব লাগে যি ব্যক্তিয়ে অন্ন ত্যাগ কৰিছে তেওঁ চাউল দান কৰিব লাগে যি ব্যক্তিয়ে পাতত ভোজন কৰি উপবাস পালন কৰিছিল তেওঁ এটা পাত্ৰ ভৰ্তি কৰি ঘিউ দান কৰিব লাগে যি ব্যক্তিয়ে মৌন হৈ এইব্ৰত পালন কৰিছিল তেওঁ দান হিচাপে ঘণ্টা দিব লাগে আৰু যিজনে তিল ত্যাগ কৰিছিল তেওঁ সুপাত্ৰ ব্ৰাহ্মণ অথবা বৈষ্ণৱক সোণ দান কৰিব লাগে আৰু যদি কোনো ব্যক্তিয়ে এই সকলো সামগ্ৰীৰ দান কৰিব নোৱাৰে অথবা সক্ষম নহয় তেন্তে তেওঁ কেৱল মধুৰ শব্দেৰে ব্ৰাহ্মণ তথা বৈষ্ণৱৰ সৎকাৰ কৰিব লাগে আৰু যথা শক্তি তেওঁলোকক ভোজন প্ৰসাদ বিতৰণ কৰিব লাগে এইদৰে ব্ৰাহ্মণ তথা বৈষ্ণৱৰ সেৱা কৰাৰ পিছত আজ্ঞালৈ নিজেও প্ৰসাদ গ্ৰহণ কৰিব লাগে কাতি মাহৰ এই উত্থান একাদশীৰ পৰাই পবিত্ৰ চতুৰ্ মাহৰ অন্তৰ পৰে আৰু ভগৱান চাৰি মাহৰ নিজৰ যোগ নিদ্ৰাৰ পৰা জাগি উঠে সেইবাবে এই একাদশীৰ নাম দেৱ উথানী একাদশী বুলিও কোৱা হয় যি ব্যক্তিয়ে সম্পূৰ্ণ চাৰি মাহৰ ব্ৰত পালন কৰিছে তেওঁ এই চাৰি মাহৰ ভিতৰত যি বস্তু ত্যাগ কৰিছিল সেই বস্তুৰে দান দি এই ব্ৰত ভংগ কৰিব লাগে পদ্মপুৰাণত কাতি মাহৰ মহাত্ম অধ্যায়ত এই সন্দৰ্ভত এক অত্যন্ত সুন্দৰ কথা উল্লেখ আছে এবাৰ ভগৱান শ্ৰীবিষ্ণুৰ এটা মন্দিৰত এটা নিগনি বাস কৰিছিল সি প্ৰতিদিনে ভগৱানক যি চাকি বন্তি দিয়া হৈছিল সেয়া নুমাই যোৱাৰ পাছত তাত বাকী থাকি যোৱা ঘিউবোৰ খাই পেলাইছিল আৰু এদিন এনে হ'ল যে তাৰ ভীষণ ভোক লাগিল আৰু যেতিয়া সি চাকিৰ কাষ চাপিল তেতিয়া চাকিবোৰ নুমোৱা নাছিল চাকিবোৰৰ শিখাই এতিয়াও ক্ষীণ পোহৰ দি প্ৰায় নোমাও নুনুমাওকৈ ধিমিক ধামাক পোহৰ দি জ্বলি আছিল কিন্তু বেচৰা নিগনিটোৰ তাৰ ইমান বেছি ভোক লাগিছিল যে সি আৰু ৰ'ব নোৱাৰি তেনেকৈয়ে খোৱা আৰম্ভ কৰিলে আৰু ইয়াৰ ফলত কি হ'ল যে সেই জ্বলি থকা শলিতাডাল তাৰ দাঁতৰ মাজত লাগি ধৰিল আৰু ইয়ে তাক পুৰিব ধৰিলে মুখত জুই লগা বাবে সেই নিগনিটো ভগৱানৰ বিগ্ৰহৰ সন্মুখত বিষত জঁপিয়াবলৈ ধৰিলে আৰু এইদৰে জুইয়ে পোৰা বাবে অৱশেষত তাৰ মৃত্যু ঘটে আৰু সেই সময় আছিল কাতি মাহৰ সময় বাস্তৱিকতে জ্বলি থকা শলিতাডাল খোৱাৰ বাবে নিগনিটোক জুইৰ পৰিছিল আৰু তাৰ পৰা ৰক্ষা পাবলৈ সি জপিয়াইছিল কিন্তু ভগৱান ইমান দয়ালু যে তেওঁ ভাবিলে এই নিগনিটোৱে কাতি মাহত মোক দীপ অৰ্পণ কৰিছে চাকি বন্তি জ্বলাই মোৰ আৰতি আৰু কীৰ্তন কৰি মোৰ সন্মুখত নৃত্য কৰিছে আৰু এইদৰে বিবেচনা কৰি তেওঁ অন্তত সেই নিগনিটোক পৰম গতি তথা মুক্তি প্ৰদান কৰিলে ইয়াৰ অৰ্থ হৈছে ইয়ে যে অজ্ঞানতা বশত কৰা ভগৱানৰ সেৱাৰ দ্বাৰা যদি ভগৱান ইমান প্ৰসন্ন হৈ পৰে তেন্তে বিচাৰ কৰি চাওকচোন যদি আমি শ্ৰদ্ধা তথা নিয়ম অনুসৰি আমি এই অত্যন্ত পৰম পবিত্ৰ একাদশীৰ পালন কৰোঁ তেন্তে আমি তেওঁৰ কিমান বিশেষ কৃপা প্ৰাপ্তি কৰিব পাৰিম সেইবাবে আহক আমি সকলোৱে এই অতি উত্তম মংগলকাৰী আৰু ভগৱান শ্ৰীকৃষ্ণৰ সৰ্বাধিক প্ৰিয় একাদশী ব্ৰত পালন কৰোঁ আৰু ভক্তৰ সংগত ভগৱানৰ দিব্য লীলা শ্ৰৱণ কৰোঁ হৰিনাম জপ কৰোঁ আৰু নাম সংকীৰ্তন কৰি ভগৱানক প্ৰসন্ন কৰাৰ প্ৰয়াস কৰি জীৱনৰ অন্তিম লক্ষ্য শ্ৰীকৃষ্ণৰ প্ৰতি প্ৰেমৰ পিনে অগ্ৰসৰ হোৱাৰ প্ৰয়াস কৰোঁ ধন্যবাদ হৰে কৃষ্ণ